সৈনিক স্কুলত ৰেগিং কাণ্ড সংঘটিত হয়। জ্যেষ্ঠ ছাত্ৰই কনিষ্ঠ ছাত্ৰক প্ৰহাৰ কৰা অভিযোগ উত্থাপন হৈছে আৰু প্ৰহাৰত স্কুলখনৰ কেইবাজনো কনিষ্ঠ ছাত্ৰ গুৰুতৰভাৱে আহত হয়। ভুক্তভোগী অভিভাৱকে দাখিল কৰিছিল অভিযোগ, ডিজিপি কাৰ্যালয়ত অভিযোগ দিছিল অভিভাৱকে আৰু ঘটনাৰ সন্দৰ্ভতে আৰক্ষীৰ নিজাববীয়াকৈ গোচৰ ৰুজু কৰা হৈছে। ৰেগিং কাণ্ডক লৈ তদন্ত এতিয়া অব্যাহত ৰাখিছে আৰক্ষীয়ে আৰু আমি সেই খবৰ জনাই আছোঁ যে কিছুদিন পূৰ্বে ডিব্ৰুগড়তো দেখিবলৈ পোৱা গৈছিলে এনেধৰণৰ ৰেগিং কাণ্ড, যাৰ বাবে যি কনিষ্ঠ ছাত্ৰ আছিলে গুৰুতৰভাৱে আহত হৈছিলে আৰু তাৰপিছত যি ঘটনা সেই ঘটনা বা যি ৰেগিং কাণ্ড তাক লৈ চাঞ্চল্য বিৰাজ কৰিছিলে, চৰ্চা অব্যাহত আছিল। তাৰ সমান্তৰালভাৱে কিন্তু পুনৰ এবাৰ দেখিবলৈ পোৱা গৈছে ৰাজ্যত একেই ঘটনা সংঘটিত হৈছে আৰু এইবাৰো স্থান হৈছে গোৱালপাৰাৰ সৈনিক স্কুল। গোৱালপাৰা সৈনিক স্কুলতো জ্যেষ্ঠ ছাত্ৰৰ কনিষ্ঠ ছাত্ৰক ৰেগিঙৰ নামত যি পহাৰৰ ঘটনা পোহৰলৈ আহিছে তাৰপিছতে পুনৰ চৰ্চা অব্যাহত আছে এতিয়া ৰেগিং কাণ্ডক লৈ আৰু পহাৰত জ্যেষ্ঠ ছাত্ৰজনে কনিষ্ঠ ছাত্ৰকেইজনক যি পহাৰ কৰিছিল তাত গুৰুতৰভাৱে আহত হৈছে কনিষ্ঠ ছাত্ৰকেইজন আৰু ইতিমধ্যে ভুক্তভোগীৰ পৰিয়ালে যি ডিজিপি কাৰ্যালয় আছিলে ডিজিপি কাৰ্যালয়ত সমগ্ৰ ঘটনা বিৱৰি অভিযোগ দাখিল কৰাৰ পিছত কিন্তু ডিজিপিৰ তৎপৰতা এতিয়া দেখিবলৈ পোৱা গৈছে। ঘটনাৰ সন্দৰ্ভত আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰিবলগীয়া হয় আৰু সেই গোচৰ ৰুজু কৰি ইতিমধ্যে অনুসন্ধান আৰম্ভ কৰিছে আৰু এয়া প্ৰথমটো ঘটনা নহয়। আগতেও আমি সেই বাতৰি পৰিৱেশন কৰিছোঁ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ কলেজ মহাবিদ্যালয়সমূহৰ লগতে বিভিন্ন স্থানৰ পৰা যি ৰেগিঙৰ ঘটনা সেই ৰেগিঙৰ ঘটনা পোহৰলৈ নিতৌ আহিবলৈ লৈছে আৰু এবাৰৰ স্থান হৈছে গোৱালপাৰাৰ। গোৱালপাৰাৰ সৈনিক স্কুলতো জ্যেষ্ঠ ছাত্ৰই কনিষ্ঠ ছাত্ৰক প্ৰহাৰ কৰাৰ পিছতে এতিয়া চাঞ্চল্য বিৰাজ কৰিছে সৈনিক স্কুলত, কিয়নো গুৰুতৰভাৱে আহত হৈছে কনিষ্ঠ ছাত্ৰকেইজন আৰু কনিষ্ঠ ছাত্ৰকেইজনৰ অভিভাৱকৰ অভিযোগৰ ভিত্তিতে এতিয়া আৰক্ষীয়ে তদন্ত অব্যাহত কৰিছে বুলি ক'ব লাগিব।